এক ব্যতিক্ৰমী চিন্তাৰে ব্ৰহ্মপুত্ৰৰ বুকুত এজন যুৱকে এতিয়া এক দুসাহসিক তেওঁ যাত্ৰা আৰম্ভ কৰিছে আৰু তেওঁৰ লক্ষ্য হৈছে ব্ৰহ্মপুত্ৰক প্লাষ্টিক মুক্ত কৰা হয় আমি উল্লেখ কৰিছোঁ ধীৰাজ বিকাশ গগৈ নামৰ এইজন যুৱক যিজন যুৱকে ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ বুলি তেওঁ যাত্ৰা আৰম্ভ কৰিছে প্লাষ্টিক বটলৰে অৰ্থাৎ পেলনীয়া যিসমূহ প্লা পানীৰ বটল সেই পানীৰ প্লাষ্টিক বটলে তেওঁ এখন নাও নিৰ্মাণ কৰি সেই নাৱেৰে তেওঁৰ নেতৃত্বত চাৰিজনীয়া দলটোৱে ডিব্ৰুগড়ৰ পৰা যাত্ৰা আৰম্ভ কৰিছে আৰু আজি আহি তেজপুৰ জাহাজ ঘাটত তেওঁলোকে উপস্থিত হৈছে আমি প্ৰথমে এই বিশেষ এই নাওখন দেখুৱাইছোঁ তিনি হাজাৰ তিনিশ প্লাষ্টিক পেলনীয়া যি পানীৰ বটল তেওঁলোকে ব্যৱহাৰ কৰি নাওখন আহিছে আৰু তেওঁলোকৰ এক বাৰ্তা লৈ আগবাঢ়িছে যিহেতু তেওঁলোকে প্লা প্লাষ্টিকমুক্ত ব্ৰহ্মপুত্ৰ তেওঁলোকৰ মানে ব্ৰহ্মপুত্ৰ প্ৰয়াসে লৈ মানে এটা ক্ষুদ্ৰতম প্ৰয়াস মই লৈ মই এটা যাত্ৰা আৰম্ভ কৰিছিলোঁ এই যাত্ৰাৰ তেৰ দিনীয়া যাত্ৰা এই যাত্ৰা কালত আপুনি কেনেধৰণৰ ব্ৰহ্মপুত্ৰ প্লাষ্টিক পাইছে দেখাটো হয় ব্ৰহ্মপুত্ৰটো মই এতিয়া মানে কৰিবলৈ গ'লে ক'বলৈ গ'লে ওৱান লাখৰ ভিতৰত মই এটা বটলিছো মানে জাষ্ট কম্পেয়াৰটো কৰিছোঁ যে কি ইমানখিনি বটলত মই মই সেইটো হয় পচিবুল নহয় সাগৰখন কোনো অকলে সিঁচিব সাগৰখন সিঁচা সম্ভৱ নহয় কিন্তু এটা আহ্বান লৈ আহিছো যে কি চবকে অসমবাসীৰ ৰাইজক মই আহ্বান জনাইছো যে কি হয় আপোনালোকে এ পানী খওক বা প্লাষ্টিক বটল বটলবোৰ ইউজ কৰক আৰু পেলাই নিদিব চিপ্ছ কওক চিপ্ছৰ পেকেটটো আপোনালোকে খাব খাই পিনে য'তে ত'তে পেলাই নিদিব তাক নিৰ্দিষ্ট জেগাত ৰাখি দিব বা আজিকালি নতুন বহুত ধৰণৰ ৰিচাইকেল ইণ্ডাষ্ট্ৰিজ আহি আছে পৌৰ নিগমৰ হাই টেকন'লজি আহি আছে আপোনালোকে তেখেতলোকক জমা দি দিয়ক মানে অনুগ্ৰহ কৰি পানীত নেপেলাব য'তে ত'তে নেপেলাব এই বাৰ্তা লৈয়ে মই তিনি হাজাৰ তিনিশ বটলেৰে এখন বৰ্ট নিৰ্মাণ কৰি প্ৰায় তিনিমাহ সময় লাগিছিলে বনাওঁতে বনাই তেত্ৰিছ যাত্ৰা নিশ্চয় অসুবিধাৰ সন্মুখীন হৈছে হয় মানে এনেকুৱা প্ৰকৃতিৰ লগত কোনো অসুবিধা আমি সন্মুখীন হোৱা নাই যেনেকৈ পানী পানী বহাৰ অৱস্থাতো আমাৰ একো অসুবিধা হোৱা নাই পতা বৰষুণো আমাক অসুবিধা কৰিব পৰা নাই কিন্তু আমাক অসুবিধা কৰিছে ফৰেষ্ট ডিপাৰ্টমেণ্টেহে যে আমাক ক্ৰছ কৰিবলৈ নিদিলে কিন্তু আমি নিদিয়াৰ কাৰণে আমি এটা থকি নৰলো প্ৰথমে মনটো হয় দুখ লাগিছিলে মই ৰিটাৰ্ণ যোৱাৰ আমি কাজিৰঙাত হয় কাজিৰঙা কৰ্তৃপক্ষই মোক পাৰ হ'ব যেতিয়া নিদিছিলে তেতিয়া অন্ততঃ অকণমান দুখ লাগিছিলে আৰু মোৰ ৰিটাৰ্ণ যোৱাৰ মনোভাৱ আছিলে এতিয়াও মোৰ তিনি সতীৰ্থৰ তেখেতলোকৰ আগলৈ যোৱাৰ কোনো মানে যিটো উৎসাহ সেইটো নাইকিয়া হৈ গ'ল তাৰ উপৰিও মই উৎসাহটো মোৰো নাইকিয়া হৈ গৈছিলে তথাপিও মই অসমবাসী ৰাইজৰ যি মৰম চেনেহ এতিয়া যেনেকৈ মই তেজপুৰ আহি পাইছোঁ তেজপুৰবাসী ৰাইজৰ যি মৰম চেনেহ সেই মৰম চেনেহখিনি আঁকোৱালি ইমান পোৱাৰ কাৰণে মই যাত্ৰাটো আকৌ কণ্টিনোৱা কাজিৰঙাৰ পৰা ধনশিৰি মুখলৈ আনিলো ধনশ্ৰী নদীৰ পৰা টানি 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 দহ কিলোমিটাৰ উজাই আনিলো আনি পিনে চিলঘাটত এই তেজপুৰত উপস্থিত হৈছোহি হয় নিশ্চিতভাৱে তেওঁলোকে অসুবিধাৰ সন্মুখীন হৈছে তাৰ পিছতো শিলঘাটৰ পৰা পুনৰ এই যাত্ৰা আৰম্ভ কৰিছে আৰু এই যাত্ৰা তেওঁলোকে গৈ যি লক্ষ্য গুৱাহাটী গুৱাহাটী পাব আৰু তেওঁ ধিয়াচ বিকাশ গগৈ যি বাৰ্তা বা তেওঁৰ যি প্ৰয়াস ব্ৰহ্মপুত্ৰক প্লাষ্টিকমুক্ত কৰা সেয়া এক নিশ্চিতভাৱে এই মুহূৰ্তত প্ৰশংসনীয় তথা আদৰণীয় পদক্ষেপ হিচাপে বিবেচিত হৈছে